ডিগবৈৰ এখন অভিজাত বিদ্যালয় ডি পি এইচ স্কুলত আজি হঠাৎ সংঘটিত হৈছে এক ভয়ংকৰ অঘটন উল্লেখনীয় বিষয় যে ডিগবৈ ডি পি এইচ স্কুলৰ সপ্তমমান শ্ৰেণীৰ এগৰাকী ছাত্ৰী যিটো দ্বিতীয় মহলৰ পৰা পৰি যিটো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু সেই ছাত্ৰীগৰাকীক বৰ্তমানে সংকটজনক অৱস্থাত চাবুৱাৰ টাটা আই চি ইউত ইতিমধ্যে ভৰ্তি কৰা হৈছে আৰু বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে মই বৰ্তমান উপস্থিত হৈছোঁ ডিগুড় এই ডি পি এইচ স্কুলৰ সন্মুখৰ এই প্ৰৱেশ দুৱাৰত বৰ্তমান দেখুওৱা হৈছে এই সন্মুখৰ প্ৰৱেশ দুৱাৰৰ দৃশ্য এই ডি পি এইচ স্কুলৰ প্ৰৱেশ দুৱাৰ দৃশ্য দেখুওৱা হৈছে আৰু উল্লেখনীয় বিষয় যে এই যি বিদ্যালয় এই বিদ্যালয়খন এখন অভিজাত বিদ্যালয় আৰু এই বিদ্যালয়খনতে যিহেতু অসম অইল সংমণ্ডলৰ অধীনত থকা যিসকল ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰীসকলৰ ইয়াত যিহেতু পাঠদান কৰে আৰু এই পাঠদান কৰাৰ সময়ত ইয়াত যি কঠোৰ নীতি নিৰ্দেশনা অৱস্থা কৰা হৈছে কিন্তু এক ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে এই যি সমগ্ৰ ঘটনা কিয়নো সপ্তমান শ্ৰেণীৰ এগৰাকী কণমানি ছাত্ৰী কিয় দ্বিতীয় মহলৰ পৰা এনেদৰে জাপ মাৰিব লগা এক পৰিস্থিতি হৈছে আৰু ইয়াক লৈ এতিয়া আহ আতংকই বিৰাজ কৰিছে অভিভাৱকসকলৰ মাজত কিয়নো এই যি ছাত্ৰীগৰাকী সপ্তমান শ্ৰেণীৰ এই ছাত্ৰীগৰাকীৰ যি পিতৃ মাতৃ অভিভাৱক তেওঁলোকে ইয়াৰ তদন্তৰ ন্যায় বিচাৰিছে আৰু উচিত তদন্তৰ বিচাৰি তেওঁলোকে যিহেতু দাবী কৰিছে যে বিদ্যালয়খনৰ এনেধৰণৰ এই ঘটনা কিয় হ'বলৈ পাইছে কাৰণ এই ঘটনা যাতে দ্বিতীয়বাৰলৈ পুনৰবৃত্তি নহওক ইয়াকে লৈ এতিয়া এই যি অভিভাৱকসকলে অভিভাৱকসকলে ইয়াৰ ওপৰত তদন্তৰ দাবী কৰিছে আৰু লক্ষণীয় বিষয় যে এই যি বিদ্যালয় এই বিদ্যালয়খনত পাঠদান কৰা ছাত্ৰ ছাত্ৰীসকলে আৰু এনেদৰে এই ঘটনা যি সংঘটিত কৰিবলগীয়া হৈছে ইয়াৰ আঁৰত আচলতে মূলত ইয়াৰ কাৰণটো কত কিহৰ বাবে এগৰাকী সপ্তমান শ্ৰেণীৰ ছাত্ৰীয়ে পাঠদান কৰি থকাৰ মাজত এনেদৰে হঠাৎ বিদ্যালয় দ্বিতীয় মহলৰ পৰা জাপ মাৰিবলগীয়া হৈছে আৰু এই বিদ্যালয় দ্বিতীয় মহলৰ পৰা জাপ মাৰিব লগা এই যি ঘটনা এই ঘটনা এতিয়া চাঞ্চলৰ সৃষ্টি কৰিছে সমগ্ৰ ডিগবৈ অঞ্চলত কিন্তু ডিগবৈ অঞ্চলৰ মাজমজিয়াত অৱস্থিত এক অভিজাত বিদ্যালয় হৈছে এই দিল্লী পাব্লিক স্কুল এই দিল্লী পাব্লিক স্কুলত অধ্য়য়নত ছাত্ৰ ছাত্ৰীসকলৰ মাজত এতিয়া আতংকই বিৰাজ কৰিছে আৰু ইয়াৰ আঁৰত ৰহস্যৰ যি উদঘাটনে উদঘাটন প্ৰকৃত তথ্যৰ বিষয়ে ইতিমধ্যে এই ছাত্ৰীগৰাকী অভিভাৱকসকলে যিটো বহু প্ৰশ্ন উত্থাপন কৰিছে আৰু এই যি জাপ মৰাৰ যি এই ঘটনা এই ঘটনাক লৈ এতিয়া সমগ্ৰ দিব্য অঞ্চলৰ এক চাঞ্চল্য বিৰাজ কৰিছে